নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই লোকেল চিকেনৰ ৰেচিপি এটা বনালোঁ আজি একদম গাঁৱলীয়া ষ্টাইলত বনাইছোঁ আমাৰ মাহঁতে বনাইছিল প্ৰথমতে মই মছলাখিনি ভালদৰে পিছি ল'ম এয়া একদম ভালদৰে মছলাখিনি পিছি লৈছোঁ জিৰা ধনিয়া জালুক শুকান জলকীয়া দিছোঁ 3টা এইদৰে ভালদৰে পিছি লৈছোঁ এতিয়া মই কেৰাহীত তেল দিম একদম সিম্পল স্টাইলত বনাইছোঁ এয়া গোটা মছলাবিলাক দিছোঁ লং ইলাচি দালচেনি তেজপাত জিৰা অলপ পাঁচফোৰণ অলপ এনেকৈ দিছোঁ পিঁয়াজ দিছোঁ পিঁয়াজখিনি অকণমান ৰংচঙীয়া কৰি ভাজিব লাগিব পিঁয়াজখিনি ভালদৰে সিজিবৰ কাৰণে অকণমান নিমখ দি লৈছোঁ নিমখ অকণমান দিলে ভালদৰে সিজি যায় এয়া লোকেল চিকেন 1 কিলো লৈছোঁ এতিয়া মই নহৰু 1 চামুচ দিছোঁ আমাৰ মাহঁতে বনাইছিল এনেকৈ একদম সিম্পল ষ্টাইলত খুব ভাল লাগে খাই বেছি সময়ৰো দৰকাৰ নহয় এনেকৈ বনালে এতিয়া মই মছলাখিনি দি লৈছোঁ পিছি লোৱা মছলাখিনি ইয়াতে এড কৰিছোঁ মাংসত এতিয়া 10 মিনিট সময় ভাজিব লাগিব লো ফ্লেমত এয়া হালধি দিছোঁ এতিয়া 2টামান কেঁচা জলকীয়া দিছোঁ আমি জলকীয়া বেছিকৈ খাওঁ আদা অলপমান দিছোঁ এতিয়া 2টা কাটি লৈছোঁ আলু এড কৰি দিছোঁ আলু 2টা ভিডিঅ'টো চাই ভাল লাগিলে নতুনবিলাকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবচোন লাইক কৰিব কমেন্ট কৰিব কেনেকুৱা হৈছে ৰেচিপিটো এতিয়া মই পানী দিলোঁ এতিয়া মই অকণমান আদা এড কৰি দিছোঁ অকণমান পিছত আদাটো দিলে খাব ভাল লাগে লোকেল চিকেনৰ আৰু গৰম মছলা দিছোঁ অলপমান চিকেন ৰেডি হৈ গ'ল মোৰ অকণমান গ্ৰেভিটো ৰাখিব লাগে এনেকৈ খাই ভাল লাগে গ্ৰেভিটো ৰেডি হৈ গ'ল লোকেল চিকেনৰ গ্ৰেভি একদম গাঁৱলীয়া ষ্টাইলত বনাইছোঁ